কোন হেই এফালে আছা তই মই কিহৰ পাগলামি কৰি আছো এইবিলাক হে পাগলামি বুলি নকবি পুতনা বেয়া পাব নহয় আকৌ কিয় মাৰিলি এতিয়া ভালকে ক কি ক মানে আমাৰ গাঁৱত এইবাৰ পুতনা বাহ ৰিহাৰ্চল কৰিছ নাই ৰিহাৰ্চল কৰিয়ে আছো মই নাচি নাচি যাব লাগে আৰু কুঞ্চি পিতাকক উঠাই আনি গাখীৰ খুৱাব লাগে দেই বহুমতীৰ পিতেক কৃষ্ণ কিবা বোলে যশোদাৰ পিতেক হে আমাৰ গাঁৱৰ কুন্তি পিতেক আকৌ আগতে ভালকে ক'ব লাগে আকৌ ভালদৰে শুনিবও লাগে আকৌ চেনি কলে গ'লো ময়ো ওপৰৰ পাহৰ লৈছোঁ নহয় তাক ড্ৰেছযোৰ আনিবলৈ পঠাইছিলোঁ আহিয়ে পোৱাই নাই তোৰ কি হ'ল একো হোৱা নাই এইফালে চা কি হ'ল তোৰ হা একো হোৱা নাই এই ৰাস্তাত গৈ থাকোঁতে ছোৱালী এজনীয়ে একে স্কুটি লৈ আহি ডাইৰেক্ট খুন্দা মাৰি দিলে ইমান জোৰত মাৰিলে নে তোৰ মুখৰ অৱস্থা একেবাৰে বেয়া কৰি পেলালোঁ বহুত জোৰতকৈ খুন্দা মাৰিলে কেলা বহুত দুখ পালোঁ স্কুটিখনৰ নাম্বাৰটো মনত আছে নাই কি কালাৰৰ স্কুটি আছিলে আৰু ছোৱালীজনী চিনি পাইছ নাই নাই মাথাটোতে আৰু চকু দুটাতে দুখ পোৱাৰ কাৰণে স্কুটিখনৰ মই একোৱে ধৰিব নোৱাৰিলোঁ একো লাভ নাই কাম নাই কিন্তু তাই বগাকে চুলিখিনি হেনা কৰা হালধীয়া চুইজাৰ এযোৰ পিন্ধি আহিছে মুখখন গোলকে চকুকেইটা আকৌ কাজল ঘঁহা ৰঙা ৰঙা ডাঠকে লিপষ্টিক আৰু তাই কাণত ঝুমকা ফুলি হাতত মেহেন্দি আৰু ওঠৰ তলত ক'লা তিল যেন সৰগৰ অপেচৰি আৰু মই আৰু একোৱেই নেদেখিলোঁ Sani nadi sauna malai fakauna dei